কথাতে কোৱা হয় আছে গৰু নাবাই হাল, হোৱাতকৈ নোহোৱাই ভাল। অসমীয়া সমাজ জীৱনত প্ৰচলিত আপ্তবাক্য সাৰি যেন সম্পূৰ্ণ মিলি গৈছে এ পি ডি চি এলৰ অধীনস্থ এই প্ৰশিক্ষণ প্ৰতিষ্ঠানটোৰ সৈতে। ডি ৱাই 365ত ইতিমধ্যে সম্প্ৰচাৰিত হৈ গৈছে এই প্ৰশিক্ষণ কেন্দ্ৰটো সন্দৰ্ভত এক প্ৰতিবেদন। এ পি ডি চি এলৰ অধীনস্থ নাৰেংগীত থকা এই প্ৰশিক্ষণ প্ৰতিষ্ঠানটোত কৰ্মৰত একাংশ বৰমূৰীয়া সোমাই পৰিছে কেতবোৰ নীতি বিৰুদ্ধ কাম কাজত। এ পি ডি চি এলৰ মেইল আই ডি ব্যৱহাৰ কৰি ঠিকাদাৰ ব্যৱসায়ীৰ স্বাৰ্থ সিদ্ধিৰ বাবে নামি পৰা এইটো প্ৰশিক্ষণ প্ৰতিষ্ঠানৰ দুজনকৈ বৰমূৰীয়াৰ কথা কোৱা হৈছিল ডি ৱাই 365ত সম্প্ৰচাৰিত এই প্ৰতিবেদনখনত। আজি আমি ক'ম এই প্ৰশিক্ষণ প্ৰতিষ্ঠানটোৰ নিজৰ দায়িত্ব সঠিকভাৱে পালন কৰিব পাৰিছেনে। কেতিয়া হৈছে কি, আমাৰ কিছুমান ধৰি লওক মানুহ বেছি লগা হৈছে, ধৰি লওক আউটচ'ৰ্চ হিচাপে যিবিলাক আছে তেওঁলোকক ট্ৰেইনিং আমি দিয়া নাই। আমাৰ ইয়াত ট্ৰেইনিং আউটচ'ৰ্চৰ হোৱা নাই হ'বলা, নহয় জানো, আউটচ'ৰ্চৰ হোৱা নাই, কিন্তু ট্ৰেইন আপ সিহঁতে কৰি লৈছে নাই সেইটো চাকলে জানিব। ৰাজ্যৰ সৰ্বত্ৰ বৈদ্যুতিক অঘটনৰ ঘটনা বাঢ়ি গৈছে, ইটোৰ পিছত সিটো বিদ্যুৎ স্পৃষ্টৰ ঘটনা, আৰু এই সকলোবোৰৰ মূলতে এ পি ডি চি এলত প্ৰশিক্ষণহীন কৰ্মচাৰীৰ সংখ্যা বাঢ়ি যোৱাটো, এ পি ডি চি এলত আউটচ'ৰ্চিং কৰা কৰ্মচাৰীৰ সংখ্যা। কিন্তু ইমানৰ পিছতো প্ৰশিক্ষণ প্ৰতিষ্ঠানটোত প্ৰশিক্ষণ পৰ্ব প্ৰায় বন্ধ হৈ ৰৈছে। তাত বহুত নতুন নতুন ইকুইপমেণ্টছো আহিছে, প্ৰক্ৰিয় কৰিছে ধৰক লাইন ফল্ট বা হেৰিৰ কাৰণে, সেইখিনিৰ ওপৰত লেটেষ্টকৈ 7 তাৰিখে আমাৰ এই সোমবাৰে এটা ট্ৰেইনিং হৈ গৈছে। বহুদিনৰ মূৰত এদিনীয়া প্ৰশিক্ষণ এটা হৈ যোৱা বুলি ব্যক্ত কৰিলে এইজন বিষয়াই। আনহাতে বিশেষ জাননী ফলকখনে প্ৰশিক্ষণ কেন্দ্ৰটোৰ বৰ্তমান অৱস্থা বুজাবলৈ যথেষ্ট। প্ৰশ্ন হৈছে, এনেকৈ এৰাবাৰী সদৃশ পৰিৱেশত লাখ লাখ টকা ব্যয় কৰি প্ৰশিক্ষণ প্ৰতিষ্ঠান এটা এ পি ডি চি এলে চলাই ৰখাৰ যুক্তি ক'ত? এটা চৰকাৰী প্ৰশিক্ষণ প্ৰতিষ্ঠান থকাৰ পিছতো অপ্ৰশিক্ষিত সহায়ক লাইনমেনৰ জৰিয়তে কিদৰে বৈদ্যুতিক অঘটন ৰোধ কৰিব পাৰিব এ পি ডি চি এলে? ব্যুৰো ৰিপৰ্ট, ডি ৱাই 365।